জব নিউজৰ সোমবাৰী এপিছডলৈ আপোনালোকক স্বাগতম জনাইছোঁ, য'ত আমি আলোচনা কৰোঁ সপ্তাহটোত অহা সকলোবোৰ লেটেষ্ট জব নটিফিকেশ্যনৰ বিষয়ে একেলগে। বন্ধুসকল, এই সপ্তাহৰ ফাৰ্ষ্ট নটিফিকেশ্যন আহিছে ESIC-ৰ পৰা। পোষ্টৰ নাম হৈছে ছ'চিয়েল ছিকিউৰিটি অফিচাৰ, মেনেজাৰ গ্ৰেড 3 আৰু ছুপাৰিণ্টেণ্ডেণ্ট। পোষ্টটোত আছে 93টা, ইয়াৰে যদি আমি চাওঁ ৰিজাৰ্ভ আছে 43টা, SC-ৰ কাৰণে আছে 9টা, ST-ৰ কাৰণে আছে 8টা, OBC-ৰ কাৰণে আছে 24টা, EWS-ৰ কাৰণে আছে 9টা পোষ্ট। স্কেল হ'ব 44,900 টকাৰ পৰা 142,400 টকাৰ ভিতৰত। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট, ফাইনেন্স পাব যদিহে আপোনালোকে কমাৰ্চ বা ল বা মেনেজমেণ্টত কৰা হয়। থাকিব লাগিব কম্পিউটাৰ নলেজ, MS অফিচ আৰু ডেটাবেছৰ। বয়স 21-27 ভিতৰত বিচাৰিছে। আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। ইয়াতে SC-ST পাব 5 বছৰ, OBC পাব 3 বছৰ, PH কেণ্ডিডেট পাব 10 বছৰ এজ ৰিলেক্সেশ্যন। আগবাঢ়িছোঁ এপ্লিকেশ্যন ফিজৰ ফালে। SC-ST PWD আৰু ডিপাৰ্টমেণ্টেল কেণ্ডিডেট বা ফিমেইল বা এক্স ছাৰ্ভিচমেনে পে' কৰিব লাগিব 250 টকা, আৰু বাকী সকলো কেণ্ডিডেটে পে' কৰিব লাগিব 500 টকা এপ্লিকেশ্যন ফিজ, যি আপোনালোকে অনলাইন থ্ৰুৰে পে'মেণ্ট কৰিব পাৰিব। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, ESIC-ৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। মন দিব, ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে 11 মাৰ্চৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 12 এপ্ৰিল। আগবাঢ়িছোঁ এই সপ্তাহৰ নেক্সট নটিফিকেশ্যনৰ ফালে। এপ্লাই চলি আছে অংগনবাড়ীৰ। পোষ্টৰ নাম হৈছে অংগনবাড়ী ৱৰ্কাৰ। পোষ্টত আছে 3টা। কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ। যদি হাই ছেকেণ্ডেৰী পাছ সেই পাৰ্টিকুলাৰ এৰিয়াত নোলায়, মেট্ৰিক পাছ হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। নেক্সট পোষ্টৰ নাম হৈছে অংগনবাড়ী হেল্পৰ। পোষ্টত আছে 6টা। ইয়াতে কোৱালিফিকেশ্যন মিনিমাম বিচাৰিছে মেট্ৰিক পাছ। যদিহে সেই পাৰ্টিকুলাৰ এৰিয়াত মেট্ৰিক পাছ কেণ্ডিডেট নোলায়, 9 পাছ সকলো এপ্লাই কৰিব পাৰিব। দৰমহা আপোনালোকে পাব ডিপাৰ্টমেণ্টেল ৰেগুলেশ্যনৰ হিচাপত। বয়স 18-44 ভিতৰত বিচাৰিছে। পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব যি এৰিয়াৰ কাৰণে এই পোষ্টসমূহ ওলাইছে। এই পাৰ্মানেণ্ট ৰেচিডেঞ্চিপৰ কাৰণে আপোনালোকে চাৰ্টিফিকেট জমা দিব লাগিব আপোনালোকৰ লোকেল গাঁওবুঢ়াৰ পৰা বা প্ৰেচিডেণ্ট বা ছেক্ৰেটেৰী বা মেম্বাৰৰ পৰা। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অফলাইন এপ্লাই কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি। লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ ছেল্ফ এটেষ্ট কৰি। ইয়াতে থাকিব এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, ৰেচিডেঞ্চি চাৰ্টিফিকেট বা PWD চাৰ্টিফিকেট, আৰু এই সকলোবোৰ আপোনালোকে পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছত। এপ্লাই ষ্টাৰ্ট হৈছে 10 মাৰ্চৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 21 মাৰ্চ। যদি আপোনালোকে এতিয়াও এপ্লাই কৰা নাই, সোনকালৰ ভিতৰত এপ্লাইটো কৰি দিয়ক। আগবাঢ়িছোঁ নেক্সট নটিফিকেশ্যনৰ ফালে। কাষফালে DC অফিচ গোৱালপাৰাৰ পৰা। পোষ্টৰ নাম হৈছে লাটমণ্ডল। পোষ্টত আছে 8টা, ইয়াৰে আনৰিজাৰ্ভ আছে 3টা, OBC-MBC কাৰণে আছে 3টা, ST-PE কাৰণে আছে 2টা পোষ্ট। পে স্কেল 14,000-60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 6,200 টকা। বয়স 18-40 ভিতৰত বিচাৰিছে। আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল, মানে SC-ST পাৰিব 45 বছৰ বয়স হ'লে এপ্লাই কৰিব, OBC-MBC হ'লে পাৰিব 43 বছৰ বয়স হ'লে এপ্লাই কৰিব। কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ বা তাৰ সমপৰ্যায়ৰ, লগতে RCCC চাৰ্টিফিকেট আপোনালোকৰ থাকিব লাগিব আৰু কম্পিউটাৰৰ নলেজ থাকিব লাগিব, আৰু লগতে ডিপ্লমা বা চাৰ্টিফিকেট থাকিব লাগিব ছমহীয়া কম্পিউটাৰ এপ্লিকেশ্যনৰ। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অফলাইন এপ্লাই কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি। লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ ছেল্ফ এটেষ্ট কৰি। হ'ব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছটোত বাই পোষ্ট বা আপোনালোকৰ ড্ৰপ বক্সৰো সুবিধা দিয়া গৈছে, চিধা গৈ আপোনালোকে ড্ৰপ কৰিব পাৰিব আপোনালোকৰ এপ্লিকেশ্যনখন। মন দিব এপ্লিকেশ্যনখন পঠিওৱা এনভেলপটোৰ ওপৰত কি পোষ্টৰ কাৰণে এপ্লাই কৰিছে উল্লেখ কৰিব নাপাহৰিব, আৰু এপ্লিকেশ্যনখনত আপোনালোকৰ ভেলিড মোবাইল নম্বৰ আৰু হোৱাটছআপ নম্বৰ আৰু ইমেইল আইডিটো দিবলৈ নাপাহৰিব। নটিফিকেশ্যনৰ কাৰণে এপ্লাই ষ্টাৰ্ট হৈছে 11 মাৰ্চৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 22 মাৰ্চ। আগবাঢ়িছোঁ এই সপ্তাহৰ নেক্সট নটিফিকেশ্যনৰ ফালে। আহিছে কৰিমগঞ্জ জুডিচিয়াৰীৰ পৰা। পোষ্টৰ নাম হৈছে অফিচ পিয়ন। পোষ্টত আছে 5টা, ইয়াৰে আনৰিজাৰ্ভ আছে 3টা, ST-PE কাৰণে আছে 1টা, SC কাৰণে আছে 1টা পোষ্ট। পে স্কেল 12,000-37,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 3,900 টকা। লগতে এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যন কৰা হ'ব লাগিব। বয়স বিচাৰিছে 18-40 ভিতৰত। কোৱালিফিকেশ্যন বিচাৰিছে মিনিমাম 8 পাছ। হাই ছেকেণ্ডেৰী পাছ এপ্লাই কৰিব নোৱাৰিব বুলি উল্লেখ আছে। এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অফলাইন এপ্লাই কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি। লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ ছেল্ফ এটেষ্ট কৰি। পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছত। মন দিব এপ্লিকেশ্যন পঠোৱা এনভেলপটোৰ ওপৰত কি পোষ্টৰ কাৰণে এপ্লাই কৰিছে উল্লেখ কৰি দিব নাপাহৰিব, আৰু লগতে ড্ৰপ বক্সৰো সুবিধা দিয়া গৈছে। যদি আপোনালোকে বাই পোষ্ট নপঠিয়ায়, ড্ৰপ বক্সত আপোনালোকৰ এপ্লিকেশ্যনখন ড্ৰপ কৰিব পাৰিব। মন দিব ইয়াৰ এপ্লাই কৰা লাষ্ট ডেট হৈছে 21 মাৰ্চ। আগবাঢ়িছোঁ এই সপ্তাহৰ নেক্সট নটিফিকেশ্যনৰ ফালে। আহিছে ছাউথ ছালমাৰা মানকাচাৰৰ পৰা। পোষ্টৰ নাম হৈছে পিয়ন। পোষ্টত আছে 12টা, ইয়াৰে আনৰিজাৰ্ভ আছে 6টা, OBC-MBC কাৰণে আছে 3টা, EWS-ৰ কাৰণে আছে 1টা পোষ্ট, SC কাৰণে আছে 1টা, ST-PE কাৰণে আছে 1টা পোষ্ট। কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, হাই ছেকেণ্ডেৰী পাছ এপ্লাই কৰিব নোৱাৰিব বুলি উল্লেখ আছে। পে স্কেল
12,000 পৰা 37,500 টকাৰ ভিতৰত আৰু গ্ৰেড বি 3,900 টকা নেক্সট পষ্টৰ নাম আছে ড্ৰাইভাৰ পষ্টত আছে এটা আৰু এই পষ্টটো হৈছে আনৰিজাৰ্ভ কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ বা তাৰ সমপৰ্যায়ৰ 12 পাছে এপ্লাই কৰিব নোৱাৰিব বুলি উল্লেখ আছে আৰু লগতে ভেলিড LMV ড্ৰাইভিং লাইচেঞ্চ বা ফ'ৰ হুইলাৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব আৰু এই লাইচেঞ্চখন 5 বছৰ পুৰণা হ'ব লাগিব স্কিল আপোনালোকৰ হ'ব 12,000 পৰা 49,000 ভিতৰত আৰু গ্ৰেড পে 5,200 টকা পষ্টৰ নাম হৈছে চকীদাৰ পষ্টত আছে দুটা আৰু এই দুইটা পষ্টেই হৈছে আনৰিজাৰ্ভ কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ 12 পাছে এপ্লাই কৰিব নোৱাৰিব বুলি উল্লেখ আছে দৰমহা হ'ব 12,000 পৰা 37,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 3,900 টকা নেক্সট পষ্টৰ নাম হৈছে প্ৰচেছাৰ্ভাৰ পষ্টত আছে তিনিটা ইয়াৰ আনৰিজাৰ্ভ আছে এটা OBC MBC কাৰণে আছে এটা EWSৰ কাৰণে আছে এটা পষ্ট কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ আৰু লগতে বিচাৰিছে অসমীয়া লেংগুৱেজৰ নলেজ স্কিল আপোনালোকৰ হ'ব 12,000 পৰা 49,000 ভিতৰত আৰু গ্ৰেড পে 5,200 টকা নেক্সট পষ্টৰ নাম হৈছে চুইপাৰ পষ্টত আছে এটা আৰু এই পষ্টটো হৈছে আনৰিজাৰ্ভ কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ 12 পাছে এপ্লাই কৰিব নোৱাৰিব বুলি উল্লেখ আছে পে স্কেল 12,000 পৰা 37,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 3,900 টকা বয়স 18 পৰা 40 ভিতৰত বিচাৰিছে আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল ইয়াতে যদি আমি চাওঁ এছ চি পাব 5 বছৰ OBC MBC পাব 3 বছৰ এজ ৰিলেক্সেশ্যন এমপ্লয়মেণ্ট এক্সচেঞ্জত নিজকে ৰেজিষ্টাৰ কৰাৰ বাহিৰেও ইণ্ডাৰ ফৰ্ম ফিল আপ কৰি লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছত মন দিব এপ্লিকেশ্যন পঠোৱা এনভেলপটোৰ ওপৰত কি পষ্টৰ কাৰণে এপ্লাই কৰিছে উল্লেখ কৰিব নাপাহৰিব বা ড্ৰপ বক্সৰ সুবিধা দিয়া গৈছে যদি আপোনালোকে বাই পষ্ট এপ্লাই নকৰে চিধা ড্ৰপ বক্সত গৈ আপোনালোকৰ এপ্লিকেশ্যনখন ড্ৰপ কৰিব পাৰিব মন দিব ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে 11 ফেব্ৰুৱাৰীৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 21 মাৰ্চ আগবাঢ়িছোঁ এই সপ্তাহৰ নেক্সট নটিফিকেশ্যনৰ ফালে প্ৰকাশ পাইছে লক্ষীমপুৰ জুডিচিয়াৰীৰ পৰা পষ্টৰ নাম হৈছে পিয়ন পষ্টত আছে 4টা ইয়াৰে আনৰিজাৰ্ভ আছে 3টা এছ টি পি কাৰণে আছে এটা পষ্ট 12,000 পৰা 52,000 ভিতৰত আৰু গ্ৰেড পে 3,900 টকা বয়স 18 পৰা 43 ভিতৰত কোৱালিফিকেশ্যন 8 পাছ হাই ছেকেণ্ডেৰী পাছ এপ্লাই কৰিব নোৱাৰিব বুলি উল্লেখ আছে হাউ টু এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ ছেল্ফ এটেষ্ট কৰি দিব লাগিব 3 কপি কৰি ৰিচেণ্ট পাছপোৰ্ট ছাইজ ফটো আৰু পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছত আৰু মই আগতে উল্লেখ কৰিছোঁ এপ্লিকেশ্যন ফৰ্মখনত আপোনালোকৰ মোবাইল নম্বৰ হোৱাটছআপ নম্বৰ আৰু ইমেইল আইডিটো উল্লেখ কৰিব নাপাহৰিব এপ্লিকেশ্যন পঠোৱা এনভেলপটোৰ ওপৰত এনেদৰে কি পষ্টৰ কাৰণে এপ্লাই কৰিছে উল্লেখ কৰি দিব এপ্লাই ষ্টাৰ্ট হৈছে 22 ফেব্ৰুৱাৰীৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 23 মাৰ্চ আগবাঢ়িছোঁ এই সপ্তাহৰ নেক্সট নটিফিকেশ্যনৰ ফালে এতিয়াও এপ্লাই চলি আছে আৰু লাষ্ট ডেট এই সপ্তাহতে পষ্টৰ নাম হৈছে কনষ্টেবল পষ্টত আছে 441টা ইয়াৰে আনৰিজাৰ্ভ আছে 312টা OBC MBC কাৰণে আছে 90টা SC কাৰণে আছে 21টা STP কাৰণে আছে 16টা আৰু STHO কাৰণে আছে 2টা পষ্ট কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব ছায়েন্সত লগতে ছাবজেক্ট থাকিব লাগিব ফিজিক্স কেমেষ্ট্ৰি আৰু মেথছ পে স্কেল হ'ব 14,000 পৰা 60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 6,200 টকা নেক্সট পষ্টৰ নাম হৈছে কনষ্টেবল UB পষ্টত আছে 2টা আনৰিজাৰ্ভ আছে এটা পষ্ট OBC MBC কাৰণে আছে এটা পষ্ট কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ পে স্কেল 14,000 পৰা 60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 5,600 টকা নেক্সট পষ্টৰ নাম হৈছে কনষ্টেবল মেছেঞ্জাৰ পষ্টত আছে 14টা ইয়াৰে আনৰিজাৰ্ভ আছে 6টা OBC MBC কাৰণে আছে 6টা SC কাৰণে আছে এটা STP কাৰণে আছে এটা পষ্ট কোৱালিফিকেশ্যন মেট্ৰিক পাছ আৰু লগতে ভেলিড LMV বা MMV বা HMV ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব পে স্কেল 14,000 পৰা 60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 5,200 টকা নেক্সট পষ্টৰ নাম হৈছে কনষ্টেবল কাৰ্পেণ্টাৰ পষ্টত আছে 3টা ইয়াৰে আনৰিজাৰ্ভ আছে 2টা SC কাৰণে আছে এটা পষ্ট কোৱালিফিকেশ্যন মেট্ৰিক পাছ বা তাৰ সমপৰ্যায়ৰ আৰু লগতে আপোনালোকে ITI কোৰ্চ কৰা হ'ব লাগিব ৰিলেটেড ট্ৰেডত পে স্কেল 14,000 পৰা 60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 5,200 টকা নেক্সট পষ্টৰ নাম হৈছে কনষ্টেবল ডিচপেচ ৰাইডাৰ পষ্টত আছে 10টা ইয়াৰ আনৰিজাৰ্ভ আছে 4টা OBC MBC কাৰণে আছে 2টা SC কাৰণে আছে 1টা STP কাৰণে আছে 2টা STHO কাৰণে আছে 1টা পষ্ট কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ লগতে আপোনালোকৰ LMV HMV বা পে স্কেল 14,000 পৰা 60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 5,200 টকা নেক্সট পষ্টসমূহ আহিছে ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ পৰা পষ্টৰ নাম হৈছে এছিষ্টেণ্ট স্কোৱাড কমাণ্ডাৰ পষ্টত আছে 5টা কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ বিচাৰিছে লগতে PCM মানে ফিজিক্স কেমেষ্ট্ৰি আৰু মেথছ পে স্কেল 14,000 পৰা 60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে 6,200 টকা বয়স বিচাৰিছে 20 পৰা 24 ভিতৰত নেক্সট পষ্টৰ নাম আছে ড্ৰাইভাৰ অপাৰেটৰ পষ্টত আছে 12টা ইয়াৰে আনৰিজাৰ্ভ আছে 7টা OBC MBC কাৰণে আছে 3টা SC কাৰণে আছে 1টা STP কাৰণে আছে 1টা পষ্ট কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ লগতে বিচাৰিছে ড্ৰাইভিং লাইচেঞ্চ HMVৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত নিজকে ৰেজিষ্টাৰ কৰাৰ বাহিৰেও আপোনালোকৰ বয়স হ'ব লাগিব 18 পৰা 25 ভিতৰত আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল ইয়াতে SC ST কাৰণে 5 বছৰ OBC MBC কাৰণে 3 বছৰ আৰু
হোম গার্ডৰ ট্ৰেইনিং কৰা হলে পাব তিনি বছৰ এজ ৰিলেক্সেশ্যন এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব আসাম পুলিচৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই মন দিব ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছিল 16 February পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 17 March তো বন্ধুসকল আজি ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব যদি ভাল পাইছে লাইক কৰক কমেণ্ট কৰক কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই নেক্সট সোমবাৰে আকৌ এবাৰ লগ পাম এনেধৰণৰ লেটেষ্ট জব নটিফিকেশ্যনৰ সৈতে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জয় আই অসম